নমস্কাৰ আৰ ডি টিভিৰ সমূহ দৰ্শকক স্বাগতম জনাই মই আৱিষ্কাৰ দে চৌধুৰী আগবঢ়াইছো আজিৰ এই প্ৰতিবেদন। বজালি জিলাৰ ভৱানীপুৰ সমষ্টিৰ সৰুপেটা অঞ্চলৰ এটি পথ বৰবৰী গাঁৱত এজাক বৰষুণতে সৃষ্টি হল কৃত্ৰিম বানপানীৰ। এয়া পথ নে পুখুৰী? এজাক বৰষুণৰ ফলতে বজালি জিলাৰ সৰুপেটা অঞ্চলৰ বৰবৰী গাঁৱৰ মূল পথত সৃষ্টি হল কৃত্ৰিম বানপানীৰ, ফলত দুৰ্ভোগ ভুগিছে চলাচল কৰা যান বাহনৰ লগতে স্থানীয় লোকসকল। বৰবৰী মছজিদ চকত সাধাৰণ এজাক বৰষুণতে সৃষ্টি হয় কৃত্ৰিম বানৰ, যেন পথ নহয় পুখুৰী সদৃশ্য। বিগত বহুদিন ধৰি এই সমস্যাই যাতায়াতৰ ক্ষেত্ৰত পথচাৰীসকলৰ লগতে বিশেষকৈ সৰুপেটা অঞ্চলৰ স্থানীয় বাসিন্দা ব্যৱসায়ীসকলক দুৰ্ভোগ ভোগাই আহিছে যদিও কাণসাৰ নাই পঞ্চায়ত তথা সমষ্টিৰ বিধায়কৰ। উল্লেখ্য যে কিছু বছৰ পূৰ্বে পথটো পুনৰ নিৰ্মাণ কৰা হৈছিল যদিও উক্ত পথছোৱাত অতি নিম্ন মানদণ্ডৰে কাম সম্পন্ন কৰাৰ ৰাস্তাটো চাপৰা চাপৰকৈ ভাঙি যোৱাৰ বাবে সাধাৰণ এজাক বৰষুণতে এনেদৰে কৃত্ৰিম বানে পুখুৰী সদৃশ্য পৰিৱেশৰ সৃষ্টি কৰে, ফলত দুৰ্ভোগ ভুগি আহিছে ইয়াৰ স্থানীয় লোকসকল। উক্ত পথছোৱাত দীৰ্ঘদিনীয়া এই কৃত্ৰিম বানৰ সমস্যা সাধাৰণৰ বাবে বিভাগীয় কৰ্তৃপক্ষৰ লগতে বিধায়কগৰাকীক দাবী জনাইছে স্থানীয় ৰাইজে। বৰপেটাৰ পৰা জাহিদ আব্বাছৰ ৰিপৰ্ট RDTV 24x7। ধন্যবাদ। আমাৰ যিটো বৰবৰী গাঁৱৰ মেইন পথ বুলি ক'ব পাৰি মছজিদলৈ, সেইটো ৰাস্তাত মানুহৰ তাৰমানে বহুত অহা যোৱাত বহুত প্ৰব্লেম হৈছে। বৰষুণ এজাক আহিলে তাৰমানে একাঠুমান পানী হয়। সেয়েহে MLA মহোদয় বিশেষভাৱে অনুৰোধ জনাইছো যে আমাৰ এই ৰাস্তাটো সোনকালে যেন ভাল কৰি দিয়ে। এইখিনিয়ে মহোদয়ৰ ওচৰলৈ সৰল প্ৰাৰ্থনা।